এইবাৰ আমাৰ গাঁৱটো হৰুকৈ হ'লেও দুৰ্গা পূজা এখন পাতিছে। আমি তালৈকে যাওঁ। আপুনি ৰিক্সা চলাই যদি সময় পায় তেতিয়াহ'লে আপুনিও মূৰটো দোৱাবলৈ যাব। মই পূজা কৰিবলৈ যাব নোৱাৰিব পাৰোঁ, কাৰণ পূজা বুলি ৰাস্তাত বজাৰত বহুত মানুহ, এটা দুটা ভাড়া পাবও পাৰোঁ। সেইকাৰণে তোমালোকে ভালকৈ পূজা কৰিবা। আৰু মইছো ঘৰত সদায় পূজা কৰোঁ, সেইকাৰণে তোমালোকে যাবা, ভালকৈ পূজা কৰিবা। হেই দুৰ্গা মা, মানুহজন কামলৈ ওলাই গৈছে। আজি যাতে কেইটামান ভাড়া বেছিকৈ পায়। পূজা বুলি মানুহ বহু ৰাস্তা ঘাটে বজাৰে, কিন্তু মানুহজনে ৰিক্সাত ভাড়া কেৱল এটাহে পায় সদায়। তুমি আশীৰ্বাদ কৰিবা। মা ব'লা, পূজালৈ দেৰি হৈছে, আমি দেৰিকৈ গৈ পাম নহ'লে। ব'লা ব'লা। বজাৰতো ইমান মানুহ, ৰাস্তা ঘাটেও ইমান মানুহ, কিন্তু মোৰ ৰিক্সাত উঠিবলৈহে মানুহ এটাও নাই। এনেকৈ যদি মই ভাড়াই নাপাওঁ তেতিয়াহ'লে ঘৰখন চলাবৰ কাৰণে বহুত অসুবিধা হৈ যাব। মইচোন বেলেগ অ'টো আৰু ৰিক্সাবোৰতকৈ ভাড়াও কম লওঁ, তথাপিতো মোৰ ৰিক্সা কোনো মানুহ নুঠে। ঐ ৰামলাল, আজিও তই এটাও ভাড়া পোৱা নাই নেকি? নাই, ৰাতিপুৱাৰ পৰা এইখিনি ঠাইতে বহি আছোঁ, এটাও ভাড়াই পোৱা নাই। ৰামলাল, তই এটা কাম কৰিবি, তোৰ এই পুৰণা ৰিক্সাখন বিক্ৰী কৰি আমাৰ নিচিনা অ'টো এখন কিনি ল'বি, কাৰণ মানুহে আজিকালি ৰিক্সাত নুঠে, অ'টোতহে উঠিব বিচাৰে। টকা পইচাৰ অভাৱৰ কাৰণেহে অ'টো কিনিব পৰা নাই, টকা থকা হ'লে মই কেতিয়াবাই অ'টো কিনি এনেকৈ চলাই থাকিলোঁ হ'লে। হেই দুৰ্গামা, তুমি সকলোকে চকু মিলি চোৱা, মোকো এবাৰ চকু মিলি চোৱাচোন। ময়োচোন তোমাৰ এজন ভক্ত হয়, সদায় তোমাক পূজা কৰোঁ। মই আজিকালি ভাড়া এটাও নোপোৱা হ'লোঁ, কাৰণ মোৰ ৰিক্সাখন পুৰণা আৰু সকলো মানুহে অ'টো গাড়ী এইবোৰতে অহা যোৱা কৰে, মোৰ ৰিক্সা কোনো নুঠে। সেইকাৰণে মোক তুমি সহায় কৰা, আশীৰ্বাদ কৰা। ময়ো যাতে এখন অ'টো কিনিব পাৰোঁ, তুমি মোক শক্তি দিয়া প্ৰভু, শক্তি দিয়া। মোৰ ঘৰখন চলাবৰ কাৰণে বহুত অসুবিধা হৈ গৈছে প্ৰভু। শুনিছে, আপুনি এটা হ'লেও আজি ভাড়া পালেনে? নাই অ মিনতি, মোৰ ৰিক্সাত কোনো মানুহে নুঠে, বজাৰত পূজা বুলি পোকৰ নিচিনা মানুহ, কিন্তু সকলোৱে নিজৰ গাড়ী লৈ আহে, অ'টোত যায়, কিন্তু মোৰ ৰিক্সাত উঠিবলৈ এজন মানুহো নাহে। এনেকে কেনেকে হ'ব, ৰিক্সাখনৰ পৰাই ঘৰখন চলি আছে, ছোৱালীজনীকো তেনেকে পঢ়াই আছো। যদি এতিয়া ভাড়া এটাও নাপাওঁ তেতিয়াহ'লে ছোৱালীজনী পঢ়া শুনা সকলো শেষ হ'ব, ঘৰখন চলিবলৈও বহুত অসুবিধা হৈ যাব। ময়ে ক'ৰবাত কাম বিচাৰি যাব লাগিব আৰু। কিমতে ভকতি করিম তোমাক হরিয়ে, মই মোহমতি না জানো তারক উপায়রা মরাম। হে দুর্গা মা, তোমার শক্তি মহান, তুমি সকলোকে কৃপা করা, মঙ্গল করা। এবার আমাকো চকু মেলি চোৱা প্রভু। মানুহজনে সদায় ৰিক্সা চলায় কিন্তু এটাও ভাড়া নাপায়, তুমি আমাক ৰক্ষা কৰা, সহায় কৰা আমাক। দাদা ৰখাব ৰখাব, মই ইয়াতে নামিম। আজি বহুত দিনৰ পিছত পইচা চুবলৈ পালোঁ, দিনটোৰ ভিতৰত আজি এটা হ'লেও ভাড়া যে পালোঁ, ভগৱানলৈ তাকেই প্ৰণাম। মাজনী, মোৰ হাতত পইচা নাই তোক নতুন কাপোৰ দিবৰ কাৰণে। এইটো পূজাত তই নতুন কাপোৰ ল'ব নালাগে, আৰু খেলা বস্তুচোন তোৰ আছেই, তই বেলেগক দেখি জিদ নকৰিবি। মাজনী তেনেকে কথা ক'ব নাপায় নহয় দেউতাৰ আগত, তোমাক মই নতুন কাপোৰ দিম। বলা বলা, এতিয়া বহু ৰাতি হৈছে, এতিয়া শুই থাকো বলা। হেই দুৰ্গা মা, যোৱাকালি তুমি কেৱল এটা ভাড়াহে দিলা, আজি যাতে মই দুটা ভাড়া পাওঁ, তুমি সদায় কৃপা কৰিবা। শুনিছে, অহাকালিৰ পৰাই দুৰ্গা পূজা আৰম্ভ হৈ গ'ল। মই মনে মনে ভাবি আছিলো যে মা প্ৰসাদৰ শৰাই এভাগ আগবঢ়াম বুলি, তেতিয়া কি ঠিকনা ভগৱানে আমাৰ সন্তুষ্ট হৈ আমাক আশীৰ্বাদ কৰিবও পাৰে, আৰু কি ঠিকনা আমাৰ দুখবোৰ আঁতৰি সুখলৈ যাতে পৰিণত হয়। তুমি ঠিকেই কৈছা, কিন্তু মা প্ৰসাদৰ শৰাই এখন দিবলৈও টকা পইচা লাগিব, আৰু মই যোৱাকালি এটা ভাড়াহে পালোঁ, আজিও যাতে দুই তিনিটা ভাড়া পাই লওঁ, তেতিয়াহে মই তোমাক ক'ব পাৰিম শৰাই দিব পাৰিবানে নোৱাৰা।
আপুনি পোছাৰ কথা অলপো চিন্তা নকৰিব। মই এই ডিঙিত পিন্ধি থকা এই সোণৰ চেণ্ডেলকে বিক্ৰী কৰি দিম আৰু তাৰ বিনিময়ত পোৱা পইচাখিনিৰে ধুনীয়াকৈ দুৰ্গা মাৰ কাৰণে শৰাই এখন আগবঢ়াম। আৰু আমাৰ মাজনীৰ কাৰণেও দুৰ্গা পূজাত নতুন কাপোৰ, খেলা বস্তু এইবোৰ সকলো মতাই কিনি দিম। তাই তেতিয়া বহুত ফূৰ্তি পাব। ঘৰখনৰ সুখৰ কাৰণে আৰু দুৰ্গা মাক মা প্ৰসাদৰ শৰাই এখন আগবঢ়াবৰ কাৰণে তুমি যদি নিজৰ সোণৰ চেণ্ডেল বিক্ৰী কৰিম বুলি ভাবিছা তেনেহ'লে কৰা, মই তোমাক বাধা নিদিওঁ। আরে রামলাল, তোক ভাগ্য ভাল যে আজি তোক ঘরত লগ পালো, নহলে চোন তোক লগেই নাপাও। তিনিমাহ হৈ গল, ঘর ভাড়া চোন তো দিয়া নামেই লোৱা নাই, কেতিয়া দিবি ঘর ভাড়া? পূজা বুলি চাগে ভাড়াও তই বহুত পাইছ, সেইকাৰণে ঘর ভাড়াটো তই দি দিবি সোনকালে মোক। মালিক, মই ঘর ভাড়াটো যিমান পাৰো সোনকালে আপোনাক দি দিম, আৰু ভাড়াৰ কথানো মই কি কম আৰু, ভাড়া বেলেগে পাইছে, যিসকলৰ দামী দামী গাড়ী আছে, অটো আছে, মোৰ নিচিনাৰ ৰিক্সাখনত কোনো মানুহ নুঠে, মই ভাড়াই পোৱা নাই পূজা বুলি। মালিক, আপুনি আমাক আৰু দুদিনমানৰ সময় দিয়ক, কাৰণ পূজা পাতিবৰ কাৰণেও ছোৱালীজনীক কাপোৰ এটা কিনি দিবৰ কাৰণেও মই ডিঙিৰ সোণৰ চেণ্ডেল বিক্ৰী কৰিম বুলিহে ভাবি আছিলোঁ। যদি মানুহজনে ৰিক্সা চলাই ভাড়া পায় তেতিয়াহ'লে আপোনাৰ ঘৰ ভাড়া গোটেইখিনিয়ে আমি দি দিম। আপুনি দুদিনৰ সময় দিয়ক। ঠিক আছে ঠিক আছে, মই তহঁতক দহ দিনৰ কাৰণে সময় দিছোঁ, তহঁতি দহ দিনৰ ভিতৰত মোক কিন্তু তিনিমাহৰ ঘৰ ভাড়া দি দিবি, যদি দিব নোৱাৰ তেতিয়াহ'লে মোৰ ঘৰত থাকিব নোৱাৰ, ওলাই যাবি সেইদিনাখনে। এই দুৰ্গা মা, তুমি মোক এই বিপদবোৰৰ পৰা সোনকালে ৰক্ষা কৰা, প্ৰভু সোনকালে ৰক্ষা কৰা। আজিও চাগে এটাও ভাড়াই নাপাম নেকি? ঐ ৰামলাল, আজিও তোৰ একে গতি নেকি? তই চাগে আজিও এটাও ভাড়াই নাপাবি চাগে। এহ নকবি আৰু, যোৱাকালি যেনে তেনে এটা ভাড়া পাইছিলো, আজি চাগে এটাও ভাড়া নাপামেই নেকি? মইতো সদায় কৈয়ে থাকো, তই এই ৰিক্সাখন সলনি অটো এখন লৈ ল'বি, তেতিয়াহে তই ভাড়া পাবি, এই ৰিক্সাখনত কোনো মানুহ নুঠে। অটো এখন কিনিবলৈও বহুত পইচা লাগিব নহয়, সেইকাৰণেহে মই লোৱা নাই, পইচা বহুত অভাৱ হৈছে আমাৰ। অ বোপাই, দুৰ্গা মন্দিৰ যাবা নেকি? ময়ো যাম, মোক লৈ যোৱাচোন। আইতা, মই লৈ যাম বাৰু, কিন্তু পূজা বতৰ যে, দুৰ্গা মন্দিৰলৈ কিন্তু মই 50 টকা লওঁ ভাড়া, আপুনি 50 টকা দিব পাৰিবনে নোৱাৰে? মোৰ ওচৰত পইচাই নাই নহয়, মই খোজকাঢ়ি খোজকাঢ়ি আহি আছিলোঁ ঘৰৰ পৰা, ভৰিকেইটা বৰ বিষ হৈছে, সেইকাৰণে ভাবিছিলোঁ অটোতে যাওঁগৈ বুলি, পইচা কিন্তু মোৰ ওচৰত 1 টকা এটাও নাই। অ' আইতা, আপুনি মোৰ লগত ধেমালি কৰিব আহিছে নেকি? আপোনাৰ ওচৰত যদি পইচা নাই তেনেহ'লে আপুনি খোজকাঢ়িয়ে যাওক, মই আপোনাক বিনামূলীয়াকৈ গাড়ীত উঠাই দুৰ্গা মন্দিৰলৈ লৈ যাব নোৱাৰোঁ, মোক কিন্তু পইচাহে লাগিব। ঐ মিন্টু, লৈ যা লৈ যা, আইতাজনী তোৰ নিজৰ মাৰ নিচিনা, লৈ যা, ভৰিকেইটা চাগে বহুত বিষাইছে সেইকাৰণেহে কৈছে, যা যা লৈ যা। আজিৰ দিনত কেৱল পইচাই সকলো, তই বুজিবি, ইমান মানুহক দয়া উপজাই লাভ নাই। তোৰ যদি ইমানে দুখ লাগিছে তেনেহলে তোৰ এই ভঙা ৰিক্সাখনতে কিয় লৈ নাযাও, তোৰো দেখো মাৰ নিচিনাই হয়, লৈ যা, তই লৈ যা বিনামূলীয়া পইচাৰে। অ আইতা, আহক আহক মোৰ ওচৰলৈ আহক, মই আপোনাক লৈ যাম, আৰু মোক আপুনি 1 টকা এটাও দিব নালাগে, আপুনি মোৰ নিজৰ মাৰ নিচিনা হয়, মই আপোনাক দুৰ্গা মন্দিৰলৈ ধুনীয়াকে থৈ আহিম, আহক। অঁ যা যা, তই সমাজ সেৱা কৰি থাক আৰু তই সদায় ভিখাৰী হৈ থাকিবি। আইতা, আপোনাৰ ঘৰ ক'ত? আৰু আপুনি খোজকাঢ়ি খোজকাঢ়ি কিয় দুৰ্গা মন্দিৰলৈ আহিছে? এনেকৈ আপোনাৰ নিজৰ শৰীৰটো কষ্ট নিদিব, কাৰণ আপোনাৰ এতিয়া বয়স হৈছে নহয়। বোপায়ো, মোৰ ঘৰ নাই, মই পৃথিৱীলৈ আহিছোঁ মানুহৰ লগত কথা পাতিবৰ কাৰণে, মানুহৰ অন্তৰখন কিমান যে চফা তাকেই পৰীক্ষা কৰিবলৈ আহিছোঁ। পৰীক্ষা? আইতা, আপুনি পৰীক্ষা লৈছে, মই কিন্তু একো বুজিয়ে পোৱা নাই, কি পৰীক্ষা? তুমি সময়ত সকলো বুজি পাবা, বলা বলা দুৰ্গা মন্দিৰলৈ বলা। আইতা, আপুনি কিন্তু বহুত মৰম লগা, মই দিনটোত ভাড়া নাপাওঁৱেই, কেতিয়াবা এটা দুটা তেনেকৈহে ভাড়া পাওঁ, কিন্তু আজি ভাড়া পায়ো পইচা নাই পোৱা, তথাপিতো মোৰ বেয়া লাগি থকা নাই, কিবা এটা ভাল লাগি আছে, আপুনি যাওক মন্দিৰলৈ যাওক। মই সকলোকে দেখা নিদো, কিন্তু যিসকলে মোক অন্তৰৰ পৰা পূজা কৰে, প্ৰাৰ্থনা কৰে, মোক আনন্দিত কৰে, তেখেতসকলকহে মই দেখা দিওঁ। হেই দুৰ্গা মা, আপোনাক এনেকৈ যে দৰ্শন কৰিব পাৰিম সেয়া কেতিয়াও ভবা নাছিলোঁ, মই আৰু মোৰ পত্নীয়ে হিয়া উজাৰি আপোনাক প্ৰাৰ্থনা কৰোঁ প্ৰাৰ্থনা কৰোঁ, মোৰ পত্নীয়ে নিজৰ সোণৰ গহনা বিক্ৰী কৰিও আপোনাক শৰাই আগবঢ়াইছে, আপোনাক এনেকৈ যে মই দেখা দিম কেতিয়াও সপোনত ভবা নাছিলোঁ, মোৰ আজি এয়া আনন্দৰ চকুলো বাগৰিছে, আপোনাক এতিয়া মই কেনেকৈ পূজা কৰিম, কেনেকৈ আপোনাক সন্তুষ্ট কৰিম একো ভাবিয়ে পোৱা নাই।
ৰামলাল, মই তোমাক বহুত বছৰ ধৰি পৰীক্ষা লৈ আছিলোঁ, কিন্তু তুমি সেই পৰীক্ষাত উত্তীৰ্ণ হ'লা। তুমি আৰু তোমাৰ পত্নীয়ে যি প্ৰাৰ্থনা কৰে মোৰ বাবে, মই বহুত অন্তৰৰ পৰা আনন্দিত হ'লোঁ। তুমি এনেদৰে সমাজ সেৱা কৰি যাবা। যিসকলৰ ওচৰত ধন নাই, টকা পইচা নাই, তোমাৰ যদি আছে তুমি কিছু অংশ সহায় কৰিবা। মানুহৰ বিপদত তুমি মাত লগাবা। আজি মই বহুত প্ৰফুল্ল হ'লোঁ তোমাৰ এই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ বাবে। আজিৰ পৰা তোমাৰ জীৱনত কেতিয়াও দুখ নাহে, কেতিয়াও কষ্ট নাহে, কেতিয়াও বিপদ নাহে। কেৱল সুখ আহিব, আনন্দ আহিব আৰু ধন টকা পইচা আহিব। তুমি এতিয়া ঘৰলৈ যোৱা, ঘৰলৈ যোৱা তুমি।